Hey guys, welcome back to my channel. তো আজি হৈছে 20 জুন মানে Rabha Dibox. তো হেইকাৰণে মই ভাবিছো আজি বিষ্ণু প্ৰসাদ ৰাভা ডাঙৰীয়াৰ যোনখন ফেমাস টেনসিল পেইন্টিং আছে এইখন মই আপোনালোকক একদম সহজে কেনেকৈ আঁকিব পাৰি এই ভিডিঅ'ত দেখাবলৈ গৈছো। যোনখন পেইন্টিং হয় সেইখন বহুতে আঁকিব ট্ৰাই কৰে, মই দেখিছো বহুতে আঁকে কিন্তু ইমান ভাল নহয় বুলি ক'লেও ওকে আৰু খাস নহয় ইমান, ঠিক আছে। তো সেইখনে মই আজি ইয়াতে আপোনাক একদম সহজে কেনেকৈ আঁকিব পাৰি দেখাবলৈ গৈ আছো। তো ভিডিঅ'টো আপুনি ভালদৰে চাওক আৰু শিকি লওক কেনেকৈ আঁকিব পাৰি। যোনখন পেইন্টিং হয় সেইখন অৰিজিনেলি আমি ষ্টেনচিল বুলি কওঁ, ষ্টেনচিল আৰ্ট। যদি আপুনি নাজানে ষ্টেনচিল আৰ্ট কি হয়, গুগলটোতো আছে ন, গুগলত গৈ পিনে অকণমান চাৰ্চ কৰা আৰু কি হয় ষ্টেনচিল কি বস্তু গম পাই যাবা। তো সেইটোৱে আজি ইয়াতে মই দেখাম কেনেকৈ বনাব পাৰি। তো পলম নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যদি চেনেলটো প্ৰথমবাৰ আহিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। যদি আপুনি ড্ৰয়িঙৰ এনেকুৱা ভিডিঅ' আপুনি যদি মানে চাব বিচাৰে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। প্ৰথমতে আমি ইয়াতে এখন A4 শ্বীট ল'ম। তাৰপিছত আমাক লাগিব এডাল স্কেল আৰু এটা লাগিব পেন্সিল, অবভিয়াছলি পেন্সিলটো লাগিবই। তো আমি ইয়াতে কি কৰিম, প্ৰথমতে গ্ৰিড এটা বনাই ল'ম। আপুনি চাগে যদি জানে গ্ৰিড টেকনিক কি হয় তেনেহ'লেতো আপুনি গম পাব, আৰু যদি আপুনি নাজানে গ্ৰিড টেকনিক কি হয় এইটো ভিডিঅ' চাই থাকক, ভালদৰে বুজি পাব। কি কৰিম, মই ইয়াতে প্ৰথমতে 1 ইঞ্চ দূৰত্বত এটা এটা মাৰ্ক কৰি ল'ম। ঠিক তেনেদৰে তলৰ পিনেও 1 ইঞ্চ দূৰত্বত এটা মাৰ্ক কৰিম আৰু দুটাকে জইন কৰিম। এয়া হৈ গ'ল। এতিয়া আমি কি কৰিম, ওপৰৰ পিনেও আমি 1 ইঞ্চ দূৰত্বত এটা এটা মাৰ্ক কৰিম। মানে আমি বস্তুটো কৰি কি আছোঁ, ইয়াতে বক্স এটা বনাই আছোঁ, স্কুৱেৰ বনাই আছোঁ। তো এনেকৈ বনালে এইটো গ্ৰিড বুলি কয়, গ্ৰিড টেকনিক। এনেকৈ বনালে কি হয়, য'ত আমাৰ ড্ৰয়িং থাকে, পৰ্ট্ৰেইট ড্ৰয়িং হওক বা যিকোনো ড্ৰয়িং হওক, ড্ৰয়িংখন বনাব বহুত ইজি হৈ যায়, মানে বহুত বেছিকৈ ইজি হৈ যায়। তো কিছুমান টেকনিক থাকে ড্ৰয়িং কৰা, কিছুমান টেকনিক। তো তাৰে এটা টেকনিক হৈছে এইটো গ্ৰিড টেকনিক। তো সেইটো পদ্ধতিতে আমি গোটেই ড্ৰয়িংখন কৰিম। এয়া হৈ গ'ল। এনেকৈ যদি আমাৰ ওপৰৰ পিনে আৰু ছাইডৰ পিনে যদি এক্সট্ৰাকৈ থাকি যায় এইখিনি আমি কাটি ল'ম। এয়া হৈ গ'ল। আৰু একদম লাষ্টত আমি কি কৰিম, য'ত বক্স আছে বক্সত আমি নাম্বাৰ আৰু এলফাবেট লিখিম। এনেকৈ লিখিলে কি হয়, য'ত বক্স থাকে বক্সটো আমাৰ কাউণ্ট কৰিবলৈ বহুত ইজি হৈ যায়। আপুনি যদি অলৰেডি জানে কি গ্ৰিড মেথড কি হয় তেনেহ'লে আপুনি বহুত ধুনীয়াকৈ গম পাই গৈছে কি বস্তু কেনেকৈ কি কৰে। আৰু যদি নাজানে আপুনি চাগে ভাবিছে কি ABCD এইবিলাক কি লিখি আছে, লাইন চাইন কি লিখি আছে, ড্ৰয়িং ক'ত গ'ল, আপুনি যদি ভাবি আছে তো কি কৰিম আৰু ভাবি লওক আৰু একো নাই। এইটো কিছুমান টেকনিক থাকে, সেইটো টেকনিক হিচাপত আমি বনাই ল'ম। তো এনেকৈ প্ৰথমতে আমি গ্ৰিড এটা বনাই ল'ম, আপুনিও এনেকৈ গ্ৰিড এটা প্ৰথমতে বনাই লওক। ইয়াৰ পিছত আমি ড্ৰয়িং ষ্টাৰ্ট কৰিম। প্ৰথমতে আমি এটা বক্স চুজ কৰিম, ওপৰৰ পৰা 4 আৰু তলৰ পিনৰ পৰা D। যোনটো এইটো বক্স আছে এইটো বক্সৰ পৰা আমি ড্ৰয়িং ষ্টাৰ্ট কৰিম। মই ইয়াতে আপোনাক যেনেকৈ দেখাম আপুনি তেনেকৈ ট্ৰাই কৰিব। আপুনি উস্তাদি নামাৰিব, মানে উল্টা পুল্টাকৈ আপুনি নিজৰ ইচ্ছামতে নকৰিব। যেনেকৈ মই যি বনাই আছোঁ, যোনটো বক্সত যি বনাওঁ আপুনিও ট্ৰাই কৰক বনাবৰ কাৰণে, তেতিয়াহে আপুনি এটা নিট এণ্ড ক্লিন আৰু পাৰফেক্ট আউটলাইন পাই যাব বিষ্ণু প্ৰসাদ ৰাভা ডাঙৰীয়াৰ। তো নিজৰ ইচ্ছামতে নবনাব, মই এইটো আপোনাক সেইটোৱে কৈ থাকিম, কাৰণ এইটো হৈছে গ্ৰিড টেকনিক আৰু ইয়াতে কিছুমান মেজাৰমেণ্টৰ প্ৰয়োজন হয়। আৰু যদি মেজাৰমেণ্ট আমাৰ ভুল হৈ যায় গোটেই ড্ৰয়িংটো আমাৰ উল্টা পুল্টা হৈ যায়। তো মানে কি হয়, গ্ৰিড টেকনিকটো কি হয়, আমাৰ যোনখন এটা ৰেফাৰেঞ্চ ফটো থাকে তাতো আমি এনেকৈ গ্ৰিড এখন বনাই লওঁ। আৰু আমাৰ য'ত আমি ড্ৰ কৰিম, মানে শ্বীটখন আৰ্ট পেপাৰ হওক বা য'তে আমি ড্ৰ কৰিম তাতেও ছেইম এটা গ্ৰিড বনাই লওঁ, এটা মেজাৰমেণ্ট হিচাপত। তেনেদৰে আমি ৰেফাৰেঞ্চ ফটো গ্ৰিডক আমি ফ'ল' কৰি পিনে ইয়াতে বনাই যাম, তেনেকৈ আমাৰ গোটেই ড্ৰয়িংখন কমপ্লিট হৈ যাব। আপুনি যদি গ্ৰিড টেকনিকৰ বিষয়ে বা ফ্ৰী হেণ্ড বা ড্ৰয়িঙৰ বিষয়ে মানে একদম নাজানে কি বস্তু কি হয়, যদি শিকিব বিচাৰে ভিডিঅ'টোৰ তলত আপুনি কমেণ্ট ছেকশ্যনত গৈ পিনে কৈ দিব, মই তাৰ কাৰণে এটা পাৰ্টিকুলাৰ ভিডিঅ' এটা বনাই লৈ আহিম। কেনেকৈ গ্ৰিড মেথড কি হয়, কেনেকৈ ইউজ হয়, এটা পাৰ্টিকুলাৰ ভিডিঅ' এটা বনাম, তাতে আপোনাক গোটেইবিলাক শিকাম। যদি আপুনি শিকিব বিচাৰে কমেণ্ট ছেকশ্যনত গৈ পিনে কৈ দিব। তো বাছ এইখিনি আছে। মই ইয়াত বেছি ইমান পেকপেকাই নাথাকোঁ, অলৰেডি মই বহুত পেকপেকালোঁ এতিয়ালৈকে, 5 মিনিটলৈকে পেকপেকাই আছোঁ, মুখখন বিষাই গ'ল। মানে কি হয়, ইয়াত যেনেকৈ যি আছে সেইটো আপুনি কৰি যাওক, যি হিচাপত মই কৰি আছোঁ, যোনটো বক্সত যি কৰি আছোঁ আপুনি এনেকৈ কৰি যাওক, তেতিয়া আপুনি এটা ধুনীয়া পৰ্ট্ৰেইট পাই যাব।
তো এতিয়া আপুনি বাছ ভিডিঅ'টো এনজয় কৰক আৰু শিকক আৰু যদি চেনেলটোত প্ৰথমবাৰ আহিছে আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে, মোৰ পেকনি যদি আপোনাৰ বেছি ভাল লাগিছে, তেনেহ'লে চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব নিশ্চয়কৈ কৰি দিব, কাৰণ মই এনেকুৱাই ড্ৰয়িঙৰ ভিডিঅ' লৈ আহি থাকোঁ।
আৰু ইয়াতেই আমাৰ বিষ্ণু প্ৰসাদ ৰাভা ডাঙৰীয়াৰ যোনখন ফেমাছ ষ্টেনচিল পেইণ্টিং আছে সেইখন ৰেডি হৈ গৈছে। যেতিয়া গোটেই ড্ৰয়িংখন কমপ্লিট হৈ যাব তাৰপিছত আমি যে গ্ৰিড বনাইছিলোঁ একদম প্ৰথমতে এই লাইনবিলাক যে বনাইছিলোঁ এইবিলাক আমি ইৰেজ কৰি ল'ম। তাৰপিছত এইবিলাক য'ত গেপবিলাক আমি বনালোঁ সেইবিলাকত আমি কালাৰ কৰিম ব্লেক কালাৰ। বেলেগ কালাৰ কৰিলে ইমান ভাল নেদেখে, আমি ব্লেক কালাৰ কৰিম। আপুনি যিকোনো কালাৰ ইউজ কৰিব পাৰে, কিন্তু কালাৰটো অকণমান এক্ৰেলিক কালাৰ হ'লে বেছি ভাল হয়। এক্ৰেলিক কালাৰ ইউজ কৰিব পাৰে, মাৰ্কাৰ ইউজ কৰিব পাৰে, স্কেচ পেন যি হওক আপুনি ব্লেক কালাৰে গোটেইখন ফিল আপ কৰক, তাৰপিছত দেখিবলৈ বহুত ধুনীয়া লাগিব। তো বাছ আজি ভিডিঅ'টোৰ কাৰণে এইখিনি আছিলে। ভিডিঅ'টো চাই কেনেকুৱা পালে আৰু মোৰ বেকপেকনি আপোনাৰ কেনেকুৱা লাগিলে কমেণ্ট ছেকশ্যনত গৈ পিনে ক'ব। আৰু যদি এনেকুৱাই ড্ৰয়িঙৰ ভিডিঅ' আপোনাৰ চাই থাকিব বিচাৰে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। তো বাছ আজি ভিডিঅ'টোৰ কাৰণে এইখিনি আছিলে। থেংক ইউ ফৰ ৱাচিং।